हेलो एवरीवन वेलकम बैक टू माय चैनल आशा करिछो सकलो ভালে আছে কালৰ পৰা ইমানে বিজি ঘৰত মানে থাকিবলৈ জায়গা নাই কি হৈছে মই গানে বুলু নেদেখাও মোৰ ৰূপটো দেখি দেখি মানুহৰ বেয়া লাগি গৈছে ও মাইনা এখন ভয় দি আছো এখন ভয় দি ইমান লৰালে হৈছে জানে নে গণেশ পূজা আছে গণেশ পূজা টাইমিং বোলে 9:30 লৈকে হে আছে সেইকাৰণে বুলু জলা জলিকে যাও মানে এই মানে আমাৰ হেৰি ওয়ার্ডৰোব লগোৱা এই মানুহখিনি এই মাত্ৰ অলপ আগত 1 ঘণ্টামান হৈছে নেকি গৈছে হে और वार्डरोब सर्डरोब लगे हो गल सब देखा इतना नेदेखा कि बड़ धुनिया लगे मैं बड़ धुनिया लगे क्या एटाम बस्तु देखे ना आईलेन सीट अकान क्या बाकी आज ऊपर मार्बल बहुत बाकी आज बाकी आलमारी सालमारी सब हो गल शू कैबिनेट एवरीथिंग हो गल और बस इतना आम डाइनिंग बाकी आज लाइट तो लगभग बाकी आज मैं अलमोस्ट घर तो कमप्लीटे मैं तो कैसे वॉलपेपर सब कथा इतना भबा ना लगाले दिन पास लगाम ठीक है बोलक आज गणेश पूजा जीत सकते गणेश चतुर्थी बहुत बहुत शुभेच्छा थकिल बोलक गणेश पूजा चाय आहंगे प्रति बसर निचिनक कपड़ो एज यूजल ऊपर जीजो पासी सीजोरे पिंधि मैं भाई आज टाइम पा अलमान धुनिया के रेडी सेडी हम शाड़ी शाड़ी मेखला चादर पिंधा ओ नजा अको लिप्ट आते बहुत टाइम लगे माइने डास्टबिन पेल गई से नजोर देखिए थके कमन कमन कपड़ मोर एजोर सरकार भाविल जीजो ऊपर पाई कब माइनक कब नागे जीटे कपड़ पिंधि ऊल्सा टी शर्ट तो बार यू जेन तेने चेन्ज कर तारो बेचरा कपड़ी उलिवा ना जो आज इतना राति पे उलियां सब वार्डरोब सेट कर मैं भाई तार पास अपना देखाम न देखा पा मुठते मैं डिसाइड करम आज कपड़ सोमाओ नुसुमाओ भगरों लगे जब पे नाकार मैं मैंने भबा ना इने मन भाई कपड़ी गोटेखि उलिया सेट कर दीम ओवा रथ यात्रा एकदम रास्ता पालो आम आज अहर देरी हल नो इन इन समय हुआ कथा आने मैं चाई टाइम तो इने मैं गणेश चतुर्थी इतना टाइमिंग से तीन पाँच साढ़े नटाले धुनिया लगे देखिए आनकाले सदा ऊल टाइम पाओ नाम आज एक मज रास्ता पाई निचिनगे इफाले गोटे दुकान बहिसे इफाले पूरा खेलना खेलना बस्तु इतना कूक इन मरम लगे तार पद इफाले खाना फूल कपड़ो बिकिसे इफाले जुलरीज बिकिसे कपड़ लगे निकी कपड़ खेलना लगे निकी मैं लै जा मसाला टीओ बिकिसे पूरा म्यूजिक लागिस जलाओ चाकी और यू नारिकल तो फाल लगे न चाकी जलवा दुकान विचारी विचारी घर एक बारे ऊरते मैं बेक सैडे ना फ्रंट सैडे मानने इफाले देखी ओ रजार घर तो चकसन इन धुनिया रजार घर तो राति हम बेलेग मजा लगे देखिए सौक रजार घर तो इन धुनिया गोटे पहाड़ तो रजार अब आम बस्तुबू चाँ रब लबले तो आँ कि लब पाने ठीक ना चाँ और एफाले दिसे बरखुण बरखुण तीटी आसो सदा सदा बरखुण दिए ना उपाय ना एदिना मैं यू गिफ्ट पाल इम्बर मेम्बरशिप लै पे यू गिफ्ट पाल गई देखा बार ये मैं मैं इतना देखा मैं नेदेखा बुलिए ना देखा पास देखा इन धुनिया धुनिया बस्तु आज मोक टूल लगे आम दूटारे इमार्जेन्सि हूल दुकान पर दौड़ दौड़ ऊल्लगा हूँ मैं एने अवस्था तब मोर बार भले माइनार और अवस्था ना सीधा बाथरूम सुमाई आ पाल दुकान सोमाई बस्तु चाहे मैं बस्तु हाथ ललो किम तार पास लास्ट टाइम इमें इमार्जेन्सि हम पटापत दूटा दौड़ी बस्तु सस्तु थे पे इतना मोर काम से मैं वार्डरोब सामरा और बाकी अपना देखा बार मोर वार्डरोब क
এইটো মোৰ ওয়ার্ড্রব, এইটো মানে মোৰ ড্রেসিং টেবল, এখন মোৰ ড্রেসিং টেবল, আর এখন লাইট লগাবলে বাকি আছে, আর এইখিনি আজি লগাই থৈ গৈছে, হে কারণে এইটো টেপটো মারি থৈছে। এইফালে এখন মিরর আছে, হাই। তারপর এখন মোৰ ড্রেসিং টেবল, আর ইয়ার কারণে মই স্টুল আনিবলে গৈছিল, এটা নহলে আর কাইলে আনিবগে লাগিব। তারপর এই মেইনটো হৈছে এইটো ওয়ার্ড্রব মোৰ। ওয়ার্ড্রবনো খুলি কি দেখাম, এইটোই আর সিম্পল। তারপর এয়া এইটো গ্লাসর মই দিছো, এইটো মোৰ, এইটো কমপ্লিটলি মোৰ ওয়ার্ড্রব, লগতে ড্রেসিং। কেনেকুৱা লাগিছে কমেন্ট কৰিব হাঁ। মই হান্টিত মোৰ ড্রেসিং টেবল এখন পাইছো, বিয়া হোৱাৰ পাছৰ পৰাই মই ড্রেসিং টেবল এখন পোৱা নাই, মানে ঘৰটো বিয়া হৈ পেলাই মাহঁতে দিলে ড্রেসিং টেবল, ইউজ কৰিবলৈ নাপালো, আকৌ আহিব লগা হ'ল দিল্লী, তাৰপাছত ইয়াত পালোহি। সৰু মৰুকৈ মই বস্তু সজালোৱেই, যিকেইটা মানে মোৰ ডেইলি ইউজ হৈ থাকে, মোৰ আধা বস্তু আছে ভৰাবলৈ। এই তলতো দিছে নহয়, তাতো ভৰাব লাগিব, কেবিনেট চাকু ওপৰতো আছে। ইয়াত মই জাষ্ট মোৰ যিখিনি ডেইলি ইউজৰ বস্তু, যেনেকৈ এইখিনি মই ইউজ কৰোঁৱেই, মোক লাগেই। তাৰপিছত এইখিনিতো মোৰ পাৰফিউম চাৰফিউম আছে, এইবোৰতো মই ইউজ কৰি থাকোঁ, সেইকাৰণে এইকেইটা বস্তু, যিকেইটা আৰু ধুনীয়া ধুনীয়া বস্তুকেইটা মই থৈ দিছোঁ আৰু গ্লাছ ইউনিটটোত, বাকী ওপৰতে তলতে যিবোৰ ইউজ নহয় সেইবোৰ থ'ম। ডিফিউজাৰটো মই অৰ্ডাৰ কৰিছিলোঁ অনলাইন। তাৰপিছত আৰু ইয়াতে সজাব লাগিব কিবা কিবি, মই সেইকেইটাকে আনিব গৈছিলোঁ, সেয়া নহ'লে আৰু আজি কাইলৈ যাব লাগিব। এইটো হৈছে মাইনাৰ ৱাৰ্ড্ৰব, ইয়াতে আছে ইয়াৰ মাইনাক বোলে সজাবলৈ বস্তু, মানে এইটো কেবিনেট, সেইকাৰণে যাতে কেমেৰা ড্ৰোন চোন এইবোৰ থ'ব পাৰোঁ, সেইকাৰণে এইটো কেবিনেট বনাইছিলোঁ আমি গ্লাছৰ, এইটো বনাইছোঁ। এইবোৰ মাইনাই সজালেই একেবাৰে, আজি কৰি থৈ গৈছেহে। তাৰপিছত স্পেচিয়েলি হেণ্ডেলকেইডাল কেনেকুৱা লাগিছে মোক ক'ব, মোৰ ইমানেই পচন্দ হৈছে নহয়, এইকেইটা মানে মই বিচাৰি বিচাৰি লগোৱাইছোঁ। বাকী ৱাৰ্ড্ৰবকেইটাৰ কালাৰ কেনেকুৱা লাগিছে মোক ক'বলৈ নাপাহৰিব। এইটো ফাইনেলি আৰু এটা ৱাৰ্ড্ৰব, ইয়াৰ তলততো চাবই নালাগে, মোৰ কাপোৰ মেলি থৈছোঁ, অথনি পিন্ধি যাবলৈ মই বিচাৰিছিলোঁ যে। এতিয়া মই এইবোৰ চব সামৰিম, চব সামৰিম, চব ৱাৰ্ড্ৰবত ভৰাম। তাৰপিছত এইটো এটা, ইয়াতে গ্লাছ এখন দিছোঁ, যাতে গেষ্ট যেতিয়া আহে, এইটো গেষ্ট বেডৰুম হ'ব ন, গেষ্টে চাবলৈ আকৌ মোৰ ৰুমলৈ যাব লগা নহয় আৰু ইয়াতে, সেইকাৰণে ফুল মিৰৰ এখন দি দিছোঁ। কেনেকুৱা লাগিছে এইটো, আৰু কালাৰকেইটা মানে মোৰ বহুতেই ফেভৰেট, ইমান ভাল লাগিছে নহয়। মোৰ নিজৰটোত মানে নিমিলিব যে, সেইকাৰণে মই এইটো কালাৰ দিব নোৱাৰিলোঁ, নিজৰটোত অকণমান বিছনাখন লগত অলপ চলপ আৰু থিমটো মিলাই মেলি মই দিলোঁ আৰু, কিন্তু হ'লেও সেই পিংক কালাৰ লগালেহে হ'ব, বিছনাখনৰ লগত মিলালে পিংক কালাৰ লগালেহে হ'ব, উপায় নাই, সেইটো কালাৰ দিব লগা হ'ল। আইলেণ্ডটোতো দেখিলেই আপোনালোকে, আইলেণ্ডটোত খালি এই মাৰ্বলটো ওপৰত বহাবলৈ আছে এতিয়া, এইটো সোমবাৰে, নেক্সট সোমবাৰেহে বহাব বোলে 25th, যিদিনা আমাৰ হেৰি, যিদিনা আমাৰ ডাইনিং আৰু বিছনা আহিব সেইদিনা। শ্বু কেবিনেটটো হৈছে এইটো, ওপৰৰ পৰা তললৈকে কালাৰটো কি ধুনীয়া, চাওক এইটো সবতকৈ ফেভৰেট কালাৰ মোৰ। এইখিনিয়েই মানে মেজৰ বস্তু, বাকী আছিলে যিখিনি কাম কৰিব লগা আছিলে, এতিয়া হৈ গ'ল। এতিয়া ঘৰটো চিজিল লাগিব আজিৰ পৰা, মানে কাইলৈৰ পৰা ঘৰটো পূৰা চিজিল লাগি যাব, আৰু টেনশ্যন নাই। মোৰ ৱাৰ্ড্ৰবটো দেখিয়ে মনটো ভাল লাগি আছে, মানে যেতিয়াই চাওঁ নহয় তেতিয়াই কিবা মনটো ভাল লাগি থাকে, ইমান মৰম লগা গোটেই ড্ৰেছিং চেছিং, মানে মই য'ৰ পৰা বনোৱাইছোঁ এইখিনি, এইখিনি য'ৰ পৰা মই বনোৱাইছোঁ, গোটেইখিনি কেবিনেট য'ৰ পৰা বনাইছোঁ, তাত মানে এনেকৈয়ে সজাই থৈছিলে সিহঁতে। মই ক'লোঁ মোক এইটোৱেই লাগিব, তাহাঁতৰতো যিমান ডাঙৰকৈ বনাই থৈছিলে আৰু, আৰু মোৰতো আকৌ ইমান স্পেচ নাই যে, সেইকাৰণে যেনে তেনে যোগাৰ কৰি মই ক'লোঁ যে এনেকুৱাই লাগিব, একজেক্টলি যেনেকুৱা আছিলে সিহঁতৰ তেনেকুৱাই বনাই দিলে, যেনিবা ফাইনেলি পালোঁ, সৰু হ'লেও এটলিষ্ট পালোঁ আৰু। আৰু মোৰ যেনিবা এইটোৱে, এইখন খালি মাৰি দিলে চব জেগা নাই, মানে এডোখৰ মানে অলপমান সৰু, উপায় নাই, কিন্তু আমাৰ দৰজাখন এনেকুৱা দিলে যি একেবাৰে লাষ্টলৈকে খোলকায়, নহ'লেতো বেলেগবোৰ দৰজা খুলে এনেকৈ, সেইকাৰণে বাচি গ'লোঁ যেনিবা। কেনেকুৱা লাগিছে কমেণ্ট কৰিব হা, ৱাৰ্ড্ৰবটো কেনেকুৱা লাগিছে, মোৰ হ'লে বিৰাট মৰম লাগিছে, মানে খালি মোৰ ৱাৰ্ড্ৰবটো চাপৰ যেনিবা অলপমান, কাৰণ মোৰ ওপৰত মানে ফল চিলিং আছে, মাইনাৰ আৰু ইটো ৰুমৰ যিটো ৱাৰ্ড্ৰব, সেইটো যিটো ৱাৰ্ড্ৰব, সেইকেইটা মানে বহুত ওখ ওখ, একেবাৰে টপলৈকে আছে, মানে সেই তালৈকে তালৈকে, সেইকাৰণে তাহাঁতৰতো মানে বেছি ডাঙৰ ডাঙৰ লাগে। এতিয়া মোৰটো চাপৰ কাৰণে, ফল চিলিংখনৰ কাৰণে, সেইকাৰণে অকণমান চাপৰ চাপৰ লাগে আৰু, উপায় নাই, কিন্তু দেখিবলৈ কিউট মোৰটো চবতকৈ কিউট। আৰু এইডোখৰতে লাইট এটা লগাবলৈ বাকী আছে যেনিবা, ইয়াতে লাইট এটা লগাম, মেকআপ চেকআপ কৰিলে লাগেতো, সেই ছানডে লগাবলৈ আহিব। হ'ব আজিলৈ আহিছোঁ, ভাগৰ লাগিছে মানে দিনটো, কাৰণ মোৰ ইমানেই টোপনি ধৰিছে জানেনে, দিনত ইহঁতি কাম কৰি আছিলে যে, ইমানেই টোপনি ধৰিছে, ইমানেই টোপনি ধৰিছে, মানে মৰু মৰু লাগি গৈছিলেগৈ, সেইকাৰণে মোৰতো একদমেই ভাগৰ যোৱাই নাই কালিৰ পৰা, সেইকাৰণে আজি বোলো জল্দি শুওঁ, এতিয়া ধুনীয়াকৈ মেকআপ চেকআপ মোহাৰি চিধা মই শুম আৰু। অঁ নুশু, পাহৰিয়ে গৈছোঁ, ইছ ৰাম, কাপোৰ ভৰাবলৈ আছেই, হ'লেও যদি বেছি ভাগৰ লাগে নহয়, এতিয়া মোৰ মুখ চুখ ধোৱাৰ পাছত যদি বেছি ভাগৰ লাগে নহয়, মই তেতিয়া নকৰোঁ,
आधा अकमान कर पे थम ना मैं कईलेहे कर कारण एक कम साम ना तो सरकार सके मैं कईलेहे नजीको ठीक ना भिडिओ भले प्लीज लाइक शेयर और सबसक्राइब कर चेनेल तो और नेक्स्ट भिडिओ रही थक ढेर क्या कभी होने पूरा घर तो बनी पे चाले आसे नेक्स्ट भिडिओर एटलिस्ट मेसब नेदेख और अलमान भल्के सीजिलक घर तो देखो ठीक है बै बै आई लाभ यू अल थैंक्स फर वाचिंग।